ইডেন ৰাণৰ বিষয়ে এতিয়া সমগ্ৰ ৰাজ্যজুৰি উবেৰ ওলা আৰু বাছ চালকসকলে প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে। আপুনি এই সন্দৰ্ভত কি মন্তব্য আগবঢ়াব? প্ৰতিবাদটো চলি আছে, এতিয়া প্ৰতিবাদ কি কাৰণে হৈছে আপোনালোক জ্ঞাত। হিট এণ্ড ৰাণৰ কিছুমান নিয়ম নীতি অনা হৈছিল, সেইটো স্থগিত ৰখা হৈছে তেওঁলোকৰ প্ৰতিবাদ কৰাৰ পাছতে। আৰু যিসকলে প্ৰতিবাদ কৰিছে, সম্ভৱত সিহঁত এই প্ৰতিবাদ কৰাৰ আগতে এবাৰ এই যে দেৰগাঁও 12 মানুহ মৰিছিল ভালকৈ এটা শোক প্ৰকাশ কৰিব লাগিছিল, কাৰণ কোনো না কোনো ঠাই এই দুগৰাকী যিসকল গাড়ী চলাইছে ড্ৰাইভাৰ, তেওঁলোকৰ প্ৰাণ গৈছে। এতিয়া তেওঁলোকৰো প্ৰাণ গৈছে, তেওঁলোকৰ মানুহ হয়, আমাৰেই সন্তান হয়, আমাৰেই পিতৃ মাতৃ হয়, আৰু তেওঁলোকৰ কাৰণে যিসকলৰ জান গৈছে সিহঁতো আমাৰ পৰিয়ালৰ হয়। কাজে এই কথা কিবা এটা ইস্যু লৈ খালি প্ৰতিবাদ কৰা বা ধৰক কিবা এটা মন্তব্য দিয়া এই কথা নহয়, প্ৰতিটা ঘটনাৰ আঁৰত আমাৰ গভীৰতাৰে চিন্তা কৰিব লাগে যে ঘটনাটো কিয়, ঠিক তেনেকুৱা আইনটো কিয় আহি, গোটেইখিনি কথা চিন্তা কৰিলে ভাল হয়। তেখেতলোকে 48 ঘণ্টা যে বন্ধ ঘোষণা কৰিছে, তাৰ মন বা আপুনি কিবা আহ্বান জনাব নেকি তেখেতলোকক? আহ্বান জনোৱা হৈছে আমাৰ যোৱাকালিও মিটিং কৰি আমাৰ আমাৰ যিজন কমিশনাৰ তেওঁলোকক সকলোকে আমি আন্তৰিকতাৰে আহ্বান কৰিছোঁ, আহক আমি ড্ৰাইভিং কৰোঁ মানে খালি ড্ৰাইভিং কৰা এইটো পেচা নহয়, আমাৰ এইটো সেৱা দিয়া সমাজক, আৰু এই সেৱাটো বন্ধ কৰাৰ নিশ্চিতভাৱে তেওঁলোকৰ অধিকাৰ আছে। কিন্তু কিয় এই অধিকাৰ, কাৰণ আজিৰ দিনত যোৱা বছৰ ভাৰতবৰ্ষত যিমান মানুহ মৰিলে তাৰ ভিতৰত এটা বহুল সংখ্যক আছে পথ দুৰ্ঘটনাত ড্ৰাইভাৰ মৰিলে বহুত। এতিয়া ড্ৰাইভাৰবিলাক মৰিলে ড্ৰাইভাৰৰ কাৰণেই আমি বা যিসকল পথচাৰী মৰি আছে, যিসকল পেছেঞ্জাৰ মৰি আছে তেওঁলোকৰ কাৰণেই আমি আনিছোঁ। এনেকুৱা নহয় যে এইটো খালি ৰাইজৰ কাৰণে অনা হৈছে বা পথচাৰীৰ কাৰণে অনা হৈছে, ড্ৰাইভাৰসকল এই যে ইয়াতে 12 ভিতৰত 2 গ'ল, এতিয়া তেওঁলোকৰ পৰিয়ালটো কোনে চলাব? গতিকে এই ক্ষেত্ৰত বিভিন্ন কথা আছে, কাৰ দোষ কাৰ গুণ মই কোৱা নাই, কোনো না কোনো ঠাইত এটা দোষ আছে। গতিকে এই ক্ষেত্ৰত মই এছ'চিয়েশ্যনক আন্তৰিকতাৰে আমি অনুৰোধ কৰি যে হিট এণ্ড ৰাণ যি ৰুলছ বা এক্ট লোৱাৰ চেষ্টা কৰা হৈছে, এইটো কি ফৰ হোৱাট ফৰ হোৱাই, কি কাৰণত লোৱা হৈছে, কাৰ কাৰণে লোৱা হৈছে? ড্ৰাইভাৰ মানে এনেকুৱা নহয়, আজিৰ দিনত গোটেই অসমত গোটেই ভাৰতবৰ্ষত আপুনি যদি চাই প্ৰাইভেট আৰু কমাৰ্চিয়েল ড্ৰাইভাৰ লৈ সমাজৰ প্ৰায় 25-30% মানুহৰ হাতত ড্ৰাইভিং লাইচেঞ্চ আছে আৰু সকলোৰে জীয়াই থকাৰ অধিকাৰ আছে। এক্সিডেণ্ট হোৱা মানে ড্ৰাইভাৰক বাদ দি এক্সিডেণ্ট নহয়, কাৰণ তেওঁলোকৰো জীয়াই থকাৰ অধিকাৰ আছে। আৰু তেওঁলোক যিহেতু নেতৃত্ব দি আছে এছ'চিয়েশ্যন হিচাপে, আপুনি এছ'চিয়েশ্যনৰ কথা কৈছে, যিহেতু তেওঁলোক লিডাৰ, সেইকাৰণে একেবাৰে সূক্ষ্মাতি সূক্ষ্মভাৱে এই কথাখিনি জ্ঞাত হৈ তেওঁলোকে যেনেকুৱা ভাবিব কৰিব নিশ্চিতভাৱে চৰকাৰ লগতে আছে।